লকডাউনৰ সময়তে এতিয়া দৰিদ্ৰ পৰিয়ালসমূহত অভাৱ অনাটনে দেখা দিছে। আমি আজি আপোনালোকক দেখুৱাম নলবাৰীৰ মাখিবাহাৰ এটা পৰিয়ালৰ দুৰ্বিষহ জীৱন। এই জৰাতীৰ্ণ ঘৰটোতেই বাস কৰি আহিছে এটা পৰিয়ালে। পৰিয়ালৰ মুৰব্বী ঘনশ্যাম শৰ্মা অসুস্থ। পত্নী আৰু একমাত্ৰ কন্যাসহ তিনিজনীয়া পৰিয়ালটোৱে দিন কটাইছে এই ভগা জুপুৰিটোতে। পিতৃ মাতৃয়ে লোকৰ ঘৰত কাম কৰি কোনোমতে পঢ়ুৱাইছে তেওঁলোকৰ একমাত্ৰ কন্যাক। কিন্তু শুবলৈ খাবলৈ যেন বতৰেও বাধা দিয়ে এই পৰিয়ালটিক। প্ৰকৃতিৰ ধুমুহাৰ তাণ্ডৱে উৰুৱাই লৈ যায় তেওঁলোকৰ ভগা জুপুৰিটো। আৰ্থিক অভাৱত মেৰামতি কৰিব পৰা নাই এই ভাগি যোৱা জুপুৰিটো। আৰু এই পৰ্যন্ত কোনো চৰকাৰী সাহায্যও ঢুকি পোৱা নাই দুৰ্ভগীয়া পৰিয়ালটিক। চৰকাৰে ঘৰ থকা বুলি কৈছিল 2011 চনত। এতিয়া মই ৰিপৰ্টটো পালোঁ যে আজিয়ে মই গম পালোঁ প্ৰমাণ মোৰ নাম নাই, 2011 চনত নাম দিয়া নাই। মেম্বাৰে মোক দিব বুলি আশা কৰা বুলি কৈছে যে মই দিছোঁ। কোন মেম্বাৰ আছিল? ভিগু শৰ্মা। ধুমুহা আহিলে, বতাহ বৰষুণ আহিলে টিংপাত উৰাই লৈ যাব। মই ইয়াৰ কি উপায় দিয়ক? মই যে ফেচবুকত দিম বুলি ভৱিষ্যত মই আশা কৰা নাছিলোঁ। এতিয়া মই অন্ধ, কি উপায় কৰে? মই কি দুৰ্ভিক্ষত পদুম নপলি ছোৱালী এজনীয়ে মোৰ আজি পুৱা গেলি মোৰ গুটি প্ৰায় চাউল পাওঁ, নেগালি মই খাব নাপাওঁ, চৌকাত পানী পৰে, ঘৰ নাই। এনেয়া মই এটা বৰ্তমান গৰুৰ ঘৰত আছোঁ। গৰু আহিলে যেনেকৈ ঘৰ, মোৰ ঘৰটো এতিয়া এনে ঘৰ। ভাত খাব নোৱাৰোঁ, গন্ধত চোতালত নি মই ভাত খাওঁ। এতিয়া আপোনালোকৰ মোৰ উপায় দিয়ক। আইজ হিচাপে আপোনালোকক মই কেনেকৈ দেখিব পাৰোঁ, কি ভৱিষ্যত কেনেকৈ মোক ৰাস্তা দিয়ে ছাৰ, আপোনালোকক মই সেইখিনি বিচাৰিছোঁ। ঘনশ্যাম শৰ্মা আৰু কবিতা দেৱীৰ একমাত্ৰ কন্যা সন্তানে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছে। এই ভগা জুপুৰিটোতেই পঢ়া শুনা অব্যাহত ৰাখিছে একমাত্ৰ কন্যাই। কিন্তু এই পৰ্যন্ত পৰিয়ালটিক সহায়ৰ বাবে আগবাঢ়ি অহা নাই কোনো লোক। এই পৰ্যন্ত চৰকাৰৰ ফালৰ পৰাও একো সাহায্য পোৱা নাই এই দুৰ্ভগীয়া পৰিয়ালটিয়ে। এই দুৰ্ভগীয়া পৰিয়ালটিৰ কিছু সকাহৰ বাবে চৰকাৰৰ ওচৰত সহায়ৰ বাবে কাতৰ আহ্বান জনাইছে। ব্যুৰো ৰিপোর্ট, টাইম 8।